হেল্ল' গাইজ, ৱেলকাম বেক মাই চেনেল বায়ন লেন্স ব্লগছ। আজি বহুত দিন মূৰত, কাৰণ মাজতে মোৰ মোবাইলখন বেয়া হৈছিল, যাৰ কাৰণে ভিডিঅ' মই দিব পৰা নাই। আজি বহুত দিন মূৰত আহিছোঁ। মই এতিয়া আছোঁ গুৱাহাটী। চ' আজি হ'ল 2 অক্টোবৰ। সকলোৱে জানে আজি কি আছে, ইণ্ডিয়া চাউথ আফ্ৰিকা খেলা আছে। চ' ভিডিঅ'টো চাই থাকিব সেইকলৈকে। মই এতিয়া ডাইৰেক্ট ষ্টেডিয়ামত যাম আৰু ৰাস্তাৰ মাজত একো ভিডিঅ' নকৰোঁ, চিধা ষ্টেডিয়ামত গৈ আপোনালোকক দেখাম। ভিডিঅ'টো সেইকলৈকে চাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি দিব। ফাইনেলি আছে, ভিতৰত সোমালোঁ আৰু ইয়াৰ টিকেট, আৰু এতিয়া ভিতৰত সোমাম আৰু যিহেতু আগত পুলিচ আছে ডিউটি। থেংক ইউ। সেয়া চাওক, সন্মুখত যিটো লাইট জ্বলি আছে সেইটো হ'ল আমাৰ ষ্টেডিয়ামটো। আৰু এইটো হ'ল ফাইনেল এণ্ট্ৰি এণ্ট্ৰিকেট, য'ত পুলিচবিলাক চেকিং কৰিব আৰু ষ্টেডিয়ামত এণ্ট্ৰি কৰিব দিব আৰু য'ত আমি ওপৰত উঠিম। গাইজ আৰু শুনি আছে নহয় বেকগ্ৰাউণ্ডত কেনেকুৱা চাউণ্ড হৈ আছে, য'ত আমি টিভিত দেখা পাওঁ, ঠিক তেনেদৰে আজি আমি এনজয় কৰিম। গাইজ রেডি, 1 2 3 এণ্ড সাব ষ্টেডিয়াম টু। ফাইনালি গাইজ, আই এম হেয়ার এট দর্শাপাড়া স্টেডিয়াম ওয়াচিং ইন্ডিয়া ভার্সেস সাউথ আফ্রিকা। এস আই এসে খেলা স্টার্ট এতিয়ালৈকে হোৱা নাই। আৰু আপোনালোকে চাওক এতিয়াৰ দৃশ্য দেখাই আছোঁ। ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। গাইজ এটা বস্তু চাওক, ষ্টেডিয়ামত যিমানখিনি ছিট আছে গোটেই বুকিং, আৰু এনেকুৱা হ'লে খেলা চাই মজাই বেলেগ, আৰু ফাষ্ট বেটিং কৰিব ইণ্ডিয়া আৰু মজা হ'ব। গাইজ এয়া হ'ল ফাষ্ট এণ্ট্ৰি আমাৰ ৰোহিত শৰ্মা আৰু কে এল ৰাহুলৰ। ছিংস ইণ্ডিয়া বেট ধৰিলে আৰু টাৰ্গেটটো 38 দিলে, এতিয়া ছেকেণ্ড চাউথ আফ্ৰিকা বেট ধৰিলে।
Hey guys, India jikile tata bye bye ya re video ta.